Hello everyone, আজি আপোনালোকৰ বাবে এটা নতুন পিঠা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। ঘৰতে থকা একেবাৰে কম বস্তুৰে আৰু সহজতে এই সুজি পিঠা ৰেচিপিটো আপোনালোকে বনাই খাব পাৰে। ভাপত সিজাই বনোৱা এই পিঠাবিধ খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজি এই পিঠা ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅটো শেষলৈকে চাই থাকিব। আজি পিঠা ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া ডাঙৰ বাটি এটাত প্ৰথমতে এক কাপ সুজি দি ললো। এয়া সুজিখিনিত আধা কাপ গুড়ি কৰি লোৱা চেনি দি লৈছো। ইয়াতে আপোনালোকে গোটা চেনিটো ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এয়া 6 চামুচমান শুকান নাৰিকলৰ গুড়ি ইয়াতে দি ললো। ইয়াতে আপোনালোকে ৰুকি লোৱা কেঁচা নাৰিকল ব্যৱহাৰ কৰিবও পাৰে। এতিয়া এয়া এক কাপ গাখীৰ সুজিখিনিত দি লওঁ। গাখীৰখিনি মই এবাৰতে দি লোৱা নাই। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিহলাই লওঁ। ইয়াতে মই গাখীৰখিনি গৰম কৰি ঠাণ্ডা কৰি লোৱাৰ পিছত ব্যৱহাৰ কৰিছো। এই মিশ্ৰণটোত গোটা চেনি ব্যৱহাৰ কৰিলে চেনিখিনি মিহলি হওঁতে অলপ বেছি সময় লাগিব। সেইবাবে মই গুড়ি কৰি লোৱা চেনি ব্যৱহাৰ কৰিছো। এতিয়া সুজিৰ মিশ্ৰণটোত এক কাপৰ 4 ভাগৰ এভাগ ৰিফাইন তেল দি ললো। এতিয়া সুজিৰ মিশ্ৰণটো এবাৰ মিহলাই ভালদৰে অলপ সময় ফেটি ল'ব লাগিব। এইখিনি 2-3 মিনিটমান এইদৰে ফেটি আছো। এই মিশ্ৰণটো ফেটোতে মিহি হ'লে পিঠাকেইটা ধুনীয়া কোমল কোমল হ'ব। মিশ্ৰণটো ইয়াতকে বেছি ডাঠ যেন লাগিলে আপোনালোকে আৰু অলপ গাখীৰ মিলাই ল'ব পাৰিব। এতিয়া এয়া ঢাকনি এখন লগাই পিঠাৰ মিশ্ৰণটো 15 মিনিটমান সময়ৰ বাবে থৈ দিম। 15 মিনিটমান হৈ গৈছে। পিঠাৰ মিশ্ৰণটোৰ পৰা ঢাকনিখন আঁতৰাই ল'লো। এইখিনি চাওক সুজিখিনি ভালদৰে ভিজি ফুলি উঠিছে। এতিয়া মিশ্ৰণটো আকৌ এবাৰ ভালদৰে 1 মিনিটমান ফেটি মিহলাই লওঁ। এতিয়া এয়া পিঠাৰ মিশ্ৰণটোত আধা চামুচ বেকিং পাউডাৰ দি ললো আৰু এয়া আধা চামুচমান পানী বেকিং পাউডাৰখিনি দি লৈছো। এতিয়া গোটেইখিনি এবাৰ ভালদৰে লাহে লাহে মিহলাই লওঁ। এইখিনি কিন্তু বেছিকৈ ফেটি থাকিব নালাগে, মাত্ৰ এবাৰ মিলাই ল'লে হৈ যাব। এইখিনি আমাৰ হৈ গৈছে। এয়া পিঠা বনাবলৈ মই এনেকুৱা সৰু সৰু ষ্টিলৰ বাটি কেইটামান লৈ লৈছো। বাটি কেইটাত 2 টোপালমান এয়া ৰিফাইন তেল দি লৈছো। এইখিনি ভালদৰে বাটিটো চাৰিওফালে সানি লওঁ। আপোনালোকে সৰু বাটিৰ সলনি ডাঙৰ বাটি এটাতো এটা পিঠা বনাব পাৰে। তেলখিনি বাটিকেইটা সানি লোৱাৰ পিছত বাটিকেইটা এতিয়া পিঠাৰ মিশ্ৰণটো অলপ অলপকৈ দি লওঁ। বাটিকেইটাৰ ওপৰ ফালৰ অলপ ঠাই ৰাখি দিছো, কাৰণ পিঠাকেইটা সিজাৰ পিছত অলপ ফুলি ফুলি আহিব। এনেকৈ গোটেইকেইটা বাটিত পিঠাৰ মিশ্ৰণটো দি ল'ব লাগিব। এইফালে ষ্টিমাৰ এটাত পানী অলপ বহুৱাই দি গৰম হ'ব দিছো। এয়া এখন ফুটা থকা ষ্টিলৰ থাল কেৰাহীটোত দি লৈছো। এতিয়া পিঠাৰ মিশ্ৰণ দিয়া বাটিকেইটা থালখনৰ ওপৰত দি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলে ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এতিয়া ষ্টিমাৰ ঢাকনিখন লগাই পিঠাকেইটা 5-6 মিনিটমান কম জুইত সিজি থাকিব দিম। 5 মিনিটমান পিছত ষ্টিমাৰ ঢাকনিখন আঁতৰাই ল'লো। এয়া চাওক পিঠাকেইটাৰ ওপৰটো অলপ সিজি ডাঠ হৈ আহিছে। এতিয়া এয়া অলপ নাৰিকলৰ গুড়ি লৈছো। এইখিনি পিঠাকেইটাৰ ওপৰত অলপ অলপ ছটিয়াই দি লওঁ। আৰু এয়া অলপ মিহিকৈ কাটি লোৱা গুড় লৈছো। এই গুড়খিনিও অলপ অলপকৈ পিঠাকেইটাৰ ওপৰত ছটিয়াই দি লওঁ। পিঠাকেইটা সিজাৰ পিছত এনেকৈ গুড় আৰু নাৰিকল দি লোৱা বাবে খাবলৈ আৰু বেছি সোৱাদ লগা হ'ব আৰু দেখিবলৈও বেছি ভাল লগা হ'ব। কিন্তু আপোনালোকে গুড় বা নাৰিকল দিব নুখুজিলে এনেও প্লেনকৈ পিঠাকেইটা বনাব পাৰে বা কিবা ড্ৰাই ফ্ৰুট দিব খুজিলে সেয়া দিও বনাব পাৰে। এতিয়া ঢাকনিখন আকৌ এবাৰ লগাই পিঠাকেইটা আৰু 15 মিনিটমান গেছৰ কম জুইত সিজি থাকিব দিম। এয়া 15 মিনিটমান পিছত কেৰাহী ঢাকনিখন আঁতৰাই লৈছো। গেছটো অফ কৰি দিলো। এয়া চাওক পিঠাকেইটা ধুনীয়াকৈ সিজি উঠিছে। পিঠাকেইটা ধুনীয়াকৈ ফুলি ফুলি আহিছে। পিঠাখিনি সিজোতে মুঠ 20 মিনিটমান সময় লাগিলে। এতিয়া বাটিকেইটা উঠাই এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম। আপোনালোকে ষ্টিমাৰ নাথাকিলে পিঠাকেইটা কেৰাহীটো একেদৰে বনাব পাৰে। এয়া কেৰাহী এটাত পানী অলপ উতলিব দিছো। এতিয়া এখন ষ্টিলৰ চালনী পানীখিনিৰ ওপৰত দি লৈছো। এতিয়া পিঠাৰ বাটিকেইটা চালনীখনৰ ওপৰত দি লওঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই গেছৰ কম জুইত পিঠাকেইটা 20 মিনিটমান সিজিব দিম। এনেদৰে আপোনালোকে কেৰাহীটো পিঠাকেইটা বনাব পাৰে। এইফালে আমাৰ পিঠাকেইটা ঠাণ্ডা হৈ পৰিছে। ঠাণ্ডা হ'লে পিঠাকেইটা বাটিটোৰ পৰা উলিয়াবলৈ ভাল হয়। চুৰি এখনেৰে ঘূৰাই ঘূৰাই পিঠাটো বাটিটোৰ পৰা এইদৰে অলপ অলপ এৰুৱাই লৈছো।
এতিয়া আঙুলিৰে অলপ লাহে লাহে হেঁচি দিলে পিঠাটো ভালদৰে এৰ খাই আহিব। এয়া চাওক পিঠাটো মই বাতিটোৰ পৰা উলিয়াই ল'লোঁ। পিঠাটো কিমান ধুনীয়া কোমল আৰু ফুলা ফুলা হৈছে দেখিছেনে? এয়া মই গোটেইখিনি পিঠা উলিয়াই ল'লোঁ। দেখিছেনে পিঠাকেইটাৰ ওপৰত অলপ অলপ গুড় আৰু নাৰিকল দি লোৱা বাবে পিঠাকেইটা দেখিবলৈ কিমান ধুনীয়া লগা হৈছে। খাবলৈ এই পিঠাটো খুব বঢ়িয়া কোমল কোমল আৰু সোৱাদ লগা হয়। খুব সহজতে আৰু কম সময়তে এই পিঠাবিধ আপোনালোকে ঘৰতে বনাই খাব পাৰে। তেনেহ'লে আজিৰ পিঠা ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।